नमस्कार बंधुसकल आसाम जॉब प्रिपरेशन चेनेल तो लई मैं रूपम शैकिया आपनालोक सकलोके स्वागतम जानाइछो। बंधुसकल आज नतुन एटी भिडिओ लई आपनालोक ओसत मैं आज उपस्थित होइछोहि आरो आज एई भिडिओटोते आमी आलोचना करिम जोआ 26 जून 2022 तारिखे अरुणाचलत अनुष्ठित होइ जोआ फरेस्टार एंड फरेस्ट गार्डर क्वेश्चन पेपारखन। बंधुसकल आपनालोके जदि अरुणाचल प्रदेशर जिकोनो स्टेट गवर्नमेंटर एग्जामिनेशन एपियर हम बुली भाविछे आपनार बाबे भिडिओटो जथेष्ट सहायक हबो और जदिव आपुनी अहोम गवर्नमेंटर पर जिकोनो एग्जामिनेशनर कारणे प्रिपरेशन करिसे तार बाबे भिडिओटो जथेष्ट सहायक हबो बुली मय भाबो। गतिके आहक आमी पलम नकरि भिडिओटो आरम्भ करू। भिडिओटो आरम्भ करार आगते आमी क्वेशन पेटार्नटो चाइलेछु। इयात आपोनाके देखिबोले आछे तीनटा साबजेक्टर पर प्राय 50टाके क्वेशन आइछे। प्रथम साबजेक्ट आछे जेनेरल इंग्लिश, तार एकर पर 50 नम्बर क्वेशनर भितर 50टा क्वेशन और प्रत्येकटो क्वेशनर दुई मार्के आछे। एलिमेंट्री मेथमेटिक्स पर 50टा क्वेश्चन और जेनेरल नलेज पर 50टा क्वेश्चन, टोटल 150टा क्वेश्चन और 150 3 मार्क 2 मार्के धरिले 300 मार्कर क्वेश्चन है और प्रत्येकटो भूल उत्तरर बाबे 0.50 के नम्बर कटा हबो, अर्थात 4 भागर 1 भाग नम्बर कटा हबो। गतिके आहक आमी क्वेश्चनखिनि आमी डिस्कास करू। तारे जितु फार्ष्ट सेक्शन आछे, फार्ष्ट सेक्शनत आमी आलोचना करिम इंग्लिशर विषय। एटा इंग्लिशत जदि साबले जाउ तार 1 नम्बर क्वेश्चनटो आइसिले write the words denoting sounds made by noun subject from alternating alternatives given below, अर्थात यात जिकिटा ऑब्जेक्ट दिया आसे ऑब्जेक्ट किटा केनका धरण साउंड उलियाय हेतु लिखिबो लागे। एक नंबर आसे टेलीफोन, टेलीफोनर परा आमी बास पाऊ, ऑप्शन सी टू शुद्ध हबो। क्वेश्चन नंबर 2 आसे कॉइन्स, कॉइन्स की साउंड प्रोड्यूस करे जिंगल। नंबर 3 आसे बेबीज, बेबीज परा आमी ऑप्शन आसे बूम क्रेक लिप्स चैटर, यार आमी लिप्स शब्द शुनिबले पाऊं जितु बेबीये भंगा भंगा किसान शब्द कय जिबिलाक आमी बुझी नापाऊं सेबिलाक शब्दक लिप्स बुली कोआ हय। तारपिछत आमी नेक्स्ट क्वेश्चन ले आहु। 4 नम्बर क्वेश्चन टुत कइसे वी डोंट हैव टाइम टू कम्प्लीट द टेस्ट वी मस्ट ट्राई, वी डोंट हैव फ्यू टाइम्स हबो ने वी डोंट हैव एनाफ टाइम्स मेनी टाइम्स और मोस्ट टाइम, वी डोंट हैव आमार हातत नाय पर्याप्त परिमाणर समय नाय हेतु कोआ हबो एनाफ टाइम्स बुली। तारपिछत नेक्स्ट 5 नम्बर क्वेश्चनत आछे अनाघ्या हेज डेस पेपर क्लिप्स, पेपर क्लिप्सटो आमी कि बुली कम फुल कम ने मोस्ट कम मोर कम ने मेनी कम्स, आमी शुद्ध उत्तरटो हबो इयार डि मेनी क्लिप्स, मेनी पेपर क्लिप्स। क्वेश्चन नम्बर 6 डेस इज राम डुइंग इन द इभिनिंग हुज ने हुइच ने व्हाट ने हुम, और इयार एप्रोप्रियेट जदि आमी साबले जाऊं तेनहले ऑप्शन सी टू शुद्ध हबो व्हाट इज राम डुइंग इन द इवनिंग। क्वेश्चन नम्बर 7 कैसे फिल इन द ब्लैंक्स विथ एप्रोप्रियेट प्रिपोजिशन फ्रम द अल्टरनेटिव गिवन बिलो, इत प्रिपोजिशन लगा दी पुनम स्वाम डेस द रिवर और यार शुद्ध उत्तर तो हम ऑप्शन बी एक्रॉस द रिवर। 8 नम्बर फिल द ब्लैंक्स विथ एप्रोप्रियेट कन्जांगशन फ्रम द अल्टरनेटिव गिवेन्स, यू कन्जांगशन बहुत लगे द शॉप वोंट ओपेन डेस द ओनर कम बैक, यू हम सो डेट इफ अनलेस और आंटिल कौन हम इत आम सठिके जो चाहे जाऊँ ऑप्शन डिट शुद्ध हम आंटिल द ओनर कम अनलेस और आंटिल दूटार भरते कन्फ्यूजन हम पे अनलेस एट कंडिशनक बुझा और आंटिल टाइम बुझा इन टाइम आगत जो है आंटिल तो बेसि एप्रोप्रियेट हम। तरपत आम नेक्स्ट क्वेश्चन ले जाऊँ। क्वेश्चन 9 नम्बर इतना भइसर दुटामान क्वेश्चन आ 9 नम्बर क्वेश्चन तो आसे अनन्या हेज लेफ्ट द लाइट ऑन, अनन्या लाइट तो ऑन कर गुस गल, इतना सब्जेक्ट अनन्या और ऑब्जेक्ट से लाइट आम जैसे पेसिव भइस ले निम एक्टिव भइसर पर ऑब्जेक्ट तो सदा आगत रखूँ और ऑब्जेक्ट से इत द लाइट, गति के लाइट तो सदा आगत राखी सेन्टेन्स तो बनाब लगे। गति के प्रथम लाइटर पर आम द लाइट वाज लिफ्ट, वाज लिफ्ट हम ना कारण भइस के टेन्स चेन्ज न गति के रंग एन्सार हम। गति के बीट कैसे द लाइट हेज बीन, इतना जीतु हेज आसे इार हेज बीन आसे गति के हम पे ये आम कन्सिडार करम। सी नम्बर कैसे द लाइट हेड बीन, यू रंग एन्सार हम कारण इतना टेन्स चेन्ज हो हेड बीन कैसे और लास्ट कैसे अनन्या हेड लेफ्ट द लाइट ऑन गति के टेन्स चेन्ज हो गए हम ना गति के अपशन इलिमिनेशन द्वारा आम कब पार अपशन बी टू शुद्ध हम द लाइट हेज बीन लेफ्ट ऑन बाय अनन्या। ठीक तेनदे आम 10 नम्बर क्वेश्चन चाँव रीना वाज डेकोरेटिंग द रूम, इत रूम तो ऑब्जेक्ट गति के रूम तो फर्स्ट आ द रूम वाज डेकोरेटेड बाय रीना, द रूम गट डेकोरेटेड बाय रीना, द रूम हेड बीन डेकोरेटेड बाय रीना, द रूम वाज बीइंग डेकोरेटेड बाय रीना, द इत वाज जीतु कैसे गति के पास्ट टेन्सर है गति के इत वाज
থকা দুটাই শুদ্ধ হ'ব পাৰে, হয়তো ইয়াৰ অপশ্যনৰ ভিতৰত হ'ব পাৰে এ বা অপশ্যন ডি, এই দুটাৰ ভিতৰতে হ'ব। এতিয়া আমি যদি চাবলৈ যাওঁ ৱাজ, ইয়াতো যিহেতু এইটো কণ্টিনিউৱাছ টেন্স হয়, ইয়াৰ পৰা কেনেকৈ গম পাইছোঁ কণ্টিনিউৱাছ টেন্স বুলি, কাৰণ ডেকৰেটিং শব্দটোৰ পৰা আমি গম পাইছোঁ কণ্টিনিউৱাছ, গতিকে ইয়াতো কণ্টিনিউৱাছ চাব লাগিব। ৰুম ৱাজ ডেক, এইটোত আছে ৱাং, ৰুম ৱাজ ডেকৰেটিং, গতিকে এইটো হ'ব নোৱাৰিব। ৰুম ৱাজ বিং, এই বিং শব্দটো আমি যিটো কণ্টিনিউৱাছ শব্দত লগাওঁ, গতিকে ইয়াৰ অপশ্যন ডিটোৱে শুদ্ধ হ'ব। নেক্সট কৈছে ইলেভেনত, আচল ইজ ৰিডিং দ্য নিউজ পেপাৰ। ইয়াত আমি যদি চাবলৈ যাওঁ, দ্য নিউজ পেপাৰ ৱাজ ৰিড বাই আচল, বিত কৈছে দ্য নিউজ পেপাৰ হেড বিন হেজ বিন ৰিড বাই আচল, চিত কৈছে দ্য নিউজ পেপাৰ ইজ বিং ৰিড বাই আচল, আৰু ডিত কৈছে আচল ৰিড দ্য নিউজ পেপাৰ। আমি যদি এপ্ৰপ্ৰিয়েট ইয়াৰ এনচাৰটো চাবলৈ যাওঁ, তেনেহ'লে 11 নম্বৰ অপশ্যন চিটো শুদ্ধ হ'ব, দ্য নিউজ পেপাৰ ইজ বিং ৰিডিং, যিহেতু ইয়াৰ ৰিডিং শব্দটো আছে, ৰিডিঙৰ পৰা আমি কি বুলি গম পাম, এইটো এটা কণ্টিনিউৱাছ চেণ্টেন্স, আৰু কণ্টিনিউৱাছ চেণ্টেন্সত বিং শব্দটো আহিব। ইয়াত বিং ক'ত ক'ত আছে, এ অপশ্যনত বিং নাই, বিটো বিং নাই, অনলি অপশ্যন চিত বিংটো আছে, গতিকে ইয়াৰ অপশ্যন চিটো শুদ্ধ হ'ব। নেক্সট 12 নম্বৰ আছে, শিলা ৱেক্স অশ্বিনী ইন দ্য মৰ্ণিং, অশ্বিনী ইজ ৱেকেন আপ বাই শিলা, অৰ অশ্বিনী ইজ ৱেকেন বাই শিলা ইন দ্য মৰ্ণিং, চি অশ্বিনী ৱেক্স আপ বাই শিলা, ডি অশ্বিনী হেজ বিন ৱেকেন বাই শিলা ইন দ্য মৰ্ণিং। ইয়াত আমি যদি অপশ্যনকেইটাত চাবলৈ যাওঁ, অশ্বিনী ৱেক্স, এইটো যিহেতু প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে, গতিকে এইটো টেন্সটো কেতিয়াও চেঞ্জ নহ'ব। ইয়াত ইজ শব্দটো আহিব, হয়তো অশ্বিনী ইজ ৱেকেন হ'ব পাৰে না অশ্বিনী ইজ ৱকেন হ'ব পাৰে, এই দুটাৰ ভিতৰতে শুদ্ধ, এ আৰু বিৰ ভিতৰতে যিকোনো এটা শুদ্ধ এনচাৰ হ'ব। আৰু ইয়াৰ ৱেক্সৰ পাষ্ট পাৰ্টিচিপেল ফৰ্মটো যিহেতু হৈছে ৱেকেন ৱকেন, গতিকে বিটো ইয়াৰ শুদ্ধ এনচাৰ হ'ব, অশ্বিনী ইজ ৱেকেন বাই শিলা ইন দ্য মৰ্ণিং। আৰু এইটো যদি চাবলৈ যাওঁ, ইয়াত ইন দ্য মৰ্ণিং চেণ্টেন্সটোৰ পৰা গায়ব হৈ আছে, গতিকে বিটো ইয়াৰ শুদ্ধ এনচাৰ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 13ত চাবলৈ যাওঁ, ফিল ইন দ্য ব্লেংক উইথ চুইটেবল কালেক্টিভ নাউন্স, কালেক্টিভ নাউন্সৰ পৰা এটা কুৱেশ্যন ইয়াত বনিছে। কালেক্টিভ নাউন্স এটা জাক, এটা জাকক কি বুলি হয়, কেমেলছৰ এটা জাকক, এই চুইট কয় নে ষ্ট্ৰিং কয় আৰ্মি নে বান্দল, মই ইয়াৰ এপ্ৰপ্ৰিয়েট এনচাৰটো এই কুৱেশ্যনটোৰ দিব নোৱাৰিম, কাৰণ আমি বেছিভাগ পোৱাতে কেমেলছৰ জাকটোক কাৰাবন বুলি কোৱা হয়, ফ্লেগ পেক বুলি কোৱা হয়, ফ্লগ বা হাৰ্ট, এনেকুৱাকেইটা শব্দই পাইছোঁ। ইয়াত যিকেইটা অপশ্যন দিছে, অপশ্যনকেইটাৰ মোৰ মাজত এটা কনফিউজন আছে, গতিকে আপুনি কুৱেশ্যন নম্বৰ 13ৰ এনচাৰটো আপুনি কমেণ্টত জনাব। কুৱেশ্যন নম্বৰ 14, এ ডেছ অফ বিজ, বীজ অৰ্থাৎ মৌমাখিৰ এটা জাকক কি বুলি কোৱা হয়, এইটো মই এটা প্ৰিভিয়াছ ভিডিঅ' বনাইছোঁ, আপোনালোকে তাত গৈ চাব পাৰে, মই ইয়াৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাতো মই কালেক্টিভ নাউনৰ ওপৰত এটা ভিডিঅ' বনোৱা আছে। গতিকে ইয়াত বীজ যিটো মৌমাখিৰ জাকক তাক কোৱা হয় চোৱাৰ্ম অফ বীজ। 15 নম্বৰ কুৱেশ্যন, ডেছ অফ হুনছ, হুনছ অৰ্থাৎ কুকুৰৰ এটা প্ৰজাতি হয়, হুনছৰ এটা জাকটোক কি বুলি কোৱা হয়, পেক, ডগৰ ওপৰত মই বনোৱাছিলে, হুনছ বনোৱা নাছিলে, পেক অফ ডগছ আছিলে, ঠিক তেনেদৰে পেকছ অফ হুনছ। তাৰপিছত আমি নেক্সট কুৱেশ্যনলৈ যাওঁ, কুৱেশ্যন নম্বৰ 16, গিভ ওৱান ৱৰ্ড ছাবষ্টিটিউট টু দ্য ফলোয়িং, ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন অৰ্থাৎ এটা শব্দত প্ৰকাশ কৰা। তাৰে 1 নম্বৰ আছে ওৱান হু হেটছ মেন কাইণ্ড, যোনে মানুহক বেয়া পায়, মানুহৰ জাতিটোক বেয়া পায়, তেনেকুৱাটো কোৱা হ'ব মিছ এন্থ্ৰপিছ অপশ্যন বি। এই এন্থ্ৰপ যিটো শব্দ আছে, এন্থ্ৰপ শব্দটো সদায় ৰিলেটেড মানুহ জাতিৰ লগত, গতিকে মিছ শব্দটোৰে ইয়াৰ অপজিটটো বুজাইছে, মানুহ জাতিক যোনে বেয়া পায় সেইটো কোৱা হ'ব মিছ এন্থ্ৰপিচ। কেনিবেল, ইয়াৰ অপশ্যন যিটো এ আছে, কেনিবেল, কেনিবেল অৰ্থাৎ যোনে মানুহৰ মাংস ভক্ষণ কৰে, কেনিবেল। কুৱেশ্যন নম্বৰ 17, ওৱান হু নৌজ এভৰিথিং, যোনে সকলো জানে এইটো কোৱা হয় অপশ্যন নম্বৰ চিটো অমনিচিয়েণ্ট, যোনে সকলো জানে তেওঁক কোৱা হয় অমনিচিয়েণ্ট। অমনি প্ৰেজেণ্ট এই অপশ্যনত যিটো আছে, অমনি প্ৰেজেণ্ট সকলো জেগাতে যদিও বিদ্যমান, তেওঁক কোৱা হয় অমনি প্ৰেজেণ্ট বুলি। কুৱেশ্যন নম্বৰ 18, ওৱান হু ইজ আনএবল টু পে হিজ ডেপ্ট, যোনে নিজৰ ধাৰখিনি পৰিশোধ কৰিব নোৱাৰে, তেওঁক কি বুলি কোৱা হয়, অপশ্যন এইটো শুদ্ধ হ'ব ইনচলভেণ্ট। কুৱেশ্যন নম্বৰ 19, ওৱান হু ইজ গিভেন টু কুৱেশ্যনিং দ্য ট্ৰুথ ফেক্ট এণ্ড দ্য চাউণ্ডনেছ অফ ইনফাৰেঞ্চেছ, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব স্কেপটিক, যোনে বিচাৰধাৰা কৰি পেলাই যিকোনো বস্তু মানে সোনকালে সকলো কথা মানি ল'ব নিবিচাৰে, নিজৰ বিচাৰ বুদ্ধিৰে বস্তুবিলাক জুকিয়াই চায়, তেনেকুৱা মানুহক কোৱা হ'ব স্কেপটিক। কুৱেশ্যন নম্বৰ 20 আহিছোঁ, 20 লিখা আছে, ফিল ইন দ্য ব্লেংকছ উইথ এপ্ৰপ্ৰিয়েট মডেলছ ফ্ৰম দ্য অল্টাৰনেটিভ ইভেণ্টছ বিলো ডেম, কুৱেশ্যন নম্বৰ 20ত মডেল ভাৰ্বছৰ পৰা এটা কুৱেশ্যন দিছে, ইউ ডেচ টেক এ হলিডে অন মনডে, ইয়াৰ আমি অপশ্যনকেইটা যদি চাবলৈ যাওঁ, নিড আছে, উড আছে, চেল এৰ কেন, আমি অপশ্যনৰ ওপৰত বেছ কৰি ইয়াৰ এপ্ৰপ্ৰিয়েট এনচাৰটো দি হ'ব, ইউ কেন টেক এ হলিডে অন মনডে,
ইউ শুড থকা হ'লে আমি সেই শুড অপশ্যনটো কনচিডাৰ কৰিলোহেঁতেন, কিন্তু যিহেতু ইয়াত শুড অপশ্যনটো নাই, চেল আছে, গতিকে এইটো কেন টু ইয়াৰ এপ্ৰপ্ৰিয়েট এনচাৰ হ'ব। 21 নম্বৰ কুৱেশ্যনত আছে, ৰুচি ডেছ গ' টু ডক্টৰ টুমৰো, ৰুচি মে গ' টু দ্য ডক্টৰ টুমৰো, উড গ' টু দ্য ডক্টৰ টুমৰো, কুড গ' টু দ্য ডক্টৰ টুমৰো, আৰু ডেয়াৰ গ' টু দ্য ডক্টৰ টুমৰো। আমি ইয়াত এপ্ৰপ্ৰিয়েট এনচাৰটো যদি চাবলৈ যাওঁ, ইয়াৰ হ'ব শুদ্ধ এনচাৰটো হ'ব মে, ৰুচি মে গ' টু দ্য ডক্টৰ টুমৰো। নেক্সট 22-24 ভিতৰত দিয়া আছে এণ্টনিমটো ক'ব লাগে, এণ্টনিম অৰ্থাৎ বিপৰীতাৰ্থক শব্দ। কুৱেশ্যন নম্বৰ 22 আছে এবচাৰ্ড, আৰু ইয়াৰ বিপৰীতাৰ্থক শব্দটো হ'ব বি, অপশ্যন বি ৰেচনেল। নেক্সট 23 আছে এমিউজ, এমিউজৰ বিপৰীতাৰ্থক শব্দটো হ'ব অপশ্যন চি, এনয়। এমিউজমেণ্ট আমি জানো, এমিউজমেণ্ট আমাৰ মনটো ভাল লগা, যোনটোৱে সুখ প্ৰদান কৰে, সেইটো কোৱা হয় এমিউজমেণ্ট বা এমিউজ। তাৰ বিপৰীতাৰ্থক শব্দটো হ'ব এনয়, যোনে আমাক আমনি কৰে, এনয়। 24 নম্বৰত আছে এবচল্ভ, এবচল্ভৰ অপজিটটো সুধিছে, এবচল্ভ মানে হৈছে ফ্ৰী ফ্ৰম গিল্ট, যিকোনো এজন দোষীক শাস্তিৰ পৰা মুক্ত কৰি দিয়াটো কোৱা হয় এবচল্ভ। আৰু এবচল্ভৰ অপজিটটো আপোনালোকে ইয়াত অপশ্যন চালে এতিয়া গমেই পাই যাব, অপশ্যন ডি, পানিছড, দোষমুক্ত কৰা, আৰু তাৰ অপজিটটো হ'ব তেওঁক পানিছ কৰা। কুৱেশ্যন নম্বৰ 25 আহোঁ, 25 ইয়াত আমাক স্পীচটো চেঞ্জ কৰিব দিয়া হৈছে, ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচ, বা ইনডাইৰেক্ট স্পীচৰ পৰা ডাইৰেক্ট স্পীচলৈ নিবলৈ দিছে। 25 কৈছে, দ্য টিচাৰ ছেড আই উইল টেক দ্য টেষ্ট অন ইংলিছ টুডে, আৰু ইয়াত অপশ্যনকেইটা চাবলৈ যাওঁ, তাত দিয়া আছে এট দ্য টিচাৰ ছেড ডেট চি উইল টেক দ্য টেষ্ট অন ইংলিছ টুডে, দ্য টিচাৰ ছেড ডেট চি টেক্স এ টেষ্ট অন ইংলিছ, চিট দিয়া আছে দ্য টিচাৰ টোল ডেট চি উইল টেক দ্য ইংলিছ ডেট ডে, ডি দিয়া আছে দ্য টিচাৰ ছেড চি উইড টেক দ্য টেষ্ট ইন ইংলিছ ডেট ডে। আচলতে স্পীচ বুলি ক'বলৈ যাওঁ, এজন বক্তাই, এ নামৰ এজন বক্তাই বি ওচৰত যিটো কথা ক'লে, সেই কথাটো আকৌ সেই বি নম্বৰ বক্তাজনে, বি নামৰ বক্তাজনে আকৌ বেলেগ এজনৰ আগত ক'বগৈ কথাটো, তেতিয়াতো চেঞ্জ হৈ যাব, টুডেটো কেতিয়াও হ'ব নোৱাৰে। ইয়াত যিটো শেষৰ শব্দ আছে টুডে, এই টুডেটো কি হৈ যাব, টুডে মানে সেইদিনা আছিলে, গতিকে যেতিয়া কথাটো বেলেগ এজনৰ ওচৰলৈ ক'বগৈ তেতিয়াতো সেই টুডে হৈ নাথাকে, গতিকে সেইটো টুডেটো কি হৈ যাব, কিহলে কনভাৰ্ট হৈ যাব, টুডেটো কনভাৰ্ট হৈ যাব ডেড ডেলৈ। এই ডেড ডেটো য'ত আছে, বাকীকেইটাত আমি চালোঁ ডেড ডে ক'তোৱে নাই, গতিকে ইয়াৰ পৰা আমি অপশ্যন ক'ব পাৰোঁ ডিটো শুদ্ধ হ'ব বুলি। গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব দ্য টিচাৰ ছেড ডেট চি উড টেক এ টেষ্ট অন ইংলিছ ডেড ডে, গতিকে অপশ্যন ইলিমিনেশ্যনৰ দ্বাৰা আমি সহজতে এইটো ছল্ভ কৰিব পাৰোঁ। কুৱেশ্যন নম্বৰ 26, দ্য মেজৰ ছেড দ্য ছোলজাৰ্ছ মাৰ্চ এহেড, মেজৰজনে ছোলজাৰজনক কৈছে তোমালোকে মাৰ্চ কৰি যোৱা আগলৈ। তেতিয়া ইয়াত আছে দ্য মেজৰ ৰিকুৱেষ্টেড, ইয়াত আপুনি ৰিকুৱেষ্টেড শব্দটো পাইছে, ৰিকুৱেষ্টেড কেতিয়া হ'ব নোৱাৰে, এজন মেজৰে তেওঁৰ ছোলজাৰখিনিক ৰিকুৱেষ্ট কৰিব নোৱাৰে, এই অপশ্যনটোত ৰিকুৱেষ্টটো থকাৰ কাৰণে এইটো শুদ্ধ এপ্ৰপ্ৰিয়েট এনচাৰ নহ'ব। বিত আছে দ্য মেজৰ টোল্ড দ্য ছোলজাৰ্ছ মাৰ্চ এহেড, টোল্ড মানে কোৱা। আৰু আপোনালোকে এই ছেড শব্দটো চাব, যেতিয়াই ছেডটো এনেকুৱা ধৰণে, যদি তাৰ লগতে অবজেক্টটো আছে, মেজৰ ছেড দ্য ছোলজাৰ কাক কৈছে, অবজেক্টটো আছে, তেতিয়া ছেডটো টোল্ড হৈ যাব সাধাৰণতে, আৰু যদি অবজেক্ট নাথাকে ছেডটো ছেডেই থাকে। ধৰক ক'লে মানুহ ছেড আৰু বেকেটত দাই ৰিপৰ্টেড স্পীচটো দিয়া আছে, তেতিয়াহ'লে ছেডটো ছেডেই থাকি যায়, কিন্তু ইয়াত ছেডটো টোল্ডলৈ পৰিৱৰ্তন হয় সাধাৰণতে, কিন্তু ইয়াত টোল্ডলৈ কনভাৰ্ট নহ'ব, কাৰণ ইয়াত এটা আদেশ দিয়া হৈছে, গতিকে আমি আদেশটো কি বুলি ক'ম, কামাণ্ড কৰা হ'ব। ইয়াৰ উপযুক্ত এনচাৰটো কোনটো হ'ব, মেজৰ কামাণ্ডেড দ্য ছোল্ডাৰ টু মাৰ্চ এহেড। 27 নম্বৰ কৈছে মিধা ছেড চৰিত, আৰ ইউ ফিলিং কোল্ড, আৰু ইয়াৰ যদি শুদ্ধ এনচাৰটো আমি চাবলৈ যাওঁ তেতিয়াহ'লে অপশ্যন চি, অপশ্যন ডিটো শুদ্ধ এনচাৰ হ'ব, মিধা আক্সড চৰিত, তেওঁ সুধিছে, যিটো কুৱেশ্যন মাৰ্ক আছে আক্সটো এপ্ৰপ্ৰিয়েট হ'ব, আক্সড চৰিত ৱেডাৰ চি হে, ৱেডাৰ হি ৱাজ ফিলিং কোল্ড। তাৰপিছত নেক্সট চাবলৈ যাওঁ, ফিল ইন দ্য ব্লেংকছ উইথ এপ্ৰপ্ৰিয়েট মডেলছ ফ্ৰম দ্য এল্টাৰনেটিভ গিভেন বিলো, ইয়াতে মডেলটো চেঞ্জ, মডেল লগাব দিছে, মডেল ভাৰ্ব। 28 নম্বৰ দিছে আই ডেছ নেভাৰ টেল এ লাই, অপশ্যন আছে অথ টু, বিট আছে মে, চিট আছে মাইট, আৰু ডিট আছে উইল, আৰু ইয়াৰ আমি এপ্ৰপ্ৰিয়েট যদি এনচাৰটো চাবলৈ যাওঁ তেতিয়াহ'লে হ'ব অপশ্যন ডি, আই উইল নেভাৰ টেল এ লাই। 29 আছে হি হেজ নট ৱৰ্ক হাৰ্ড বাট ডেছ হি পাছ দ্য এক্সামিনেশ্যন, হি উইল পাছ দ্য এক্সামিনেশ্যন, হি মাইট পাছ দ্য এক্সামিনেশ্যন, হি কেন পাছ দ্য এক্সামিনেশ্যন, অৰ হি ডু পাছ দ্য এক্সামিনেশ্যন। উইলটোতো আমি গেৰেণ্টি দিব পাৰিম যি পাছ কৰিবই বুলি, মাইটটো
হ'ব পাৰে, মানে পাছ কৰিব পাৰে, আৰু কেন মানে সি পাছ কৰিবই, ইয়াতো কনফাৰ্মেশ্যনটো আহে। গতিকে যিহেতু তাৰ পৰীক্ষা ভাল হোৱা নাই, হি হেজ নট ৱৰ্ক হাৰ্ড, যিহেতু সি ইমান কষ্ট কৰা নাই, গতিকে সি পাছ কৰিব পাৰে হয়তো, গতিকে ইয়াত সম্ভাৱনা আছে, গতিকে সম্ভাৱনা থকাৰ কাৰণে অপশ্যন বি হ'ব, হি মাইট পাছ দ্য এক্সামিনেশ্যন। কুৱেশ্যন নম্বৰ 30, প্ৰণৱ ডেছ হেভ কট দ্য ট্ৰেইন ইফ হি হেড ৰান ফাষ্ট। প্ৰণৱে ট্ৰেইনখন ধৰিলেহেঁতেন যদি সি অলপ ফাষ্টকৈ গ'লহেঁতেন, তেতিয়াহ'লে ইয়াত হি কেন হেভ নে হি শ্বুড হেভ, হি কুড হেভ নে হি উইল হেভ, প্ৰণৱে ইয়াত কুড হেভ হ'ব, অপশ্যন চিটো শুদ্ধ এনচাৰ হ'ব। প্ৰণৱ কুড হেভ কট দ্য ট্ৰেইন ইফ হি হেড ৰান ফাষ্ট। নেক্সট কুৱেশ্যন লওঁ, কুৱেশ্যন নম্বৰ 31 কৈছে ফিল ইন দ্য ব্লেংকছ উইথ এপ্ৰপ্ৰিয়েট আৰ্টিকলছ, ইয়াত আৰ্টিকলছ লগাব দিছে। 31 আছে আৱাৰ টীম হেড ডেছ পিকনিক লাষ্ট উইক, এ হ'ব, এন হ'ব, ডি হ'ব, নে নান অফ ডিছ। এই কুৱেশ্যনটো বহুত সহজেই দিছে বুলি ক'ব পাৰি, পিকনিকৰ আগত কি লাগিব, এই পিকনিক লাগিব, এনটোত লগাৰ কথাই আহি নপৰে যিহেতু ইয়াত কোনো ভাৱেল নাই, ডি পিকনিকটো হ'ব নোৱাৰে, নান অফ ডিছটো নহয়, গতিকে আৱাৰ টীম হেড এ পিকনিক লাষ্ট উইক। নেক্সট কুৱেশ্যনলৈ আহোঁ, 32, প্ৰীথম ইজ ডেছ টলেষ্ট বয় ইন দ্য ক্লাছ। প্ৰীথম সকলোতকৈ ওখ, টলেষ্ট বুলি যিহেতু শব্দটো ইয়াত কৈছে, টলেষ্টৰ পৰা আমি কি বুজোঁ, সকলোতকৈ ওখ, গতিকে টলেষ্টৰ আগত কি বহিব, সি দা টলেষ্ট হ'ব নে এন টলেষ্ট হ'ব নে এ টলেষ্ট হ'ব। আমি জানো ছুপাৰলেটিভ টেন্সত আমি দাটো ইউজ কৰোঁ, প্ৰীথম ইজ দ্য টলেষ্ট বয়, গতিকে প্ৰীথম ইজ দ্য টলেষ্ট বয় ইন দ্য ক্লাছ, অপশ্যন বিটো শুদ্ধ হ'ব। 33, প্ৰমিলা হেড ডেছ এপল ইন দ্য ইভিনিং। প্ৰমিলা হেড এ এপল, দা এপল, এন এপল, নান অফ ডিছ, এইটো শুদ্ধ এনচাৰ হ'ব, এন এপল, যিহেতু ইয়াত এ আছে, এপলত প্ৰথম লেটাৰটো আহে এ, এইটো এটা ভাৱেল হোৱাৰ বাবে ইয়াৰ আগত এন বহিব। 34, দ্য ফেমিলি ৱেণ্ট টু চি ডেছ লণ্ডন ব্ৰিজ, এ লণ্ডন ব্ৰিজ, এন লণ্ডন ব্ৰিজ, দা লণ্ডন ব্ৰিজ, নে নান অফ ডিছ। ইয়াৰ পৰা আমি গম পাওঁ অপশ্যন চিটো হ'ব, দা লণ্ডন ব্ৰিজ, যিহেতু লণ্ডন ব্ৰিজ এখনেই আছে, গতিকে আমি যিকোনো এটা স্পেচিফিক যদি বস্তুৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে দা আৰ্টিকলছটো আমি লগাওঁ। 35, চুজ দ্য এপ্ৰপ্ৰিয়েট মিনিং অফ দ্য আণ্ডাৰলাইণ্ড ইডিঅ'মেটিক এক্সপ্ৰেশ্যন ফ্ৰম দ্য অল্টাৰনেটিভ গিভেন বিলো, ইয়াত যেতিয়া ইডিয়মছ দি আছে, ইডিয়মছটোৰ মিনিংটো আমি ক'ব লাগে। দ্য ফেমিলি ট্ৰাষ্টেড হিম এণ্ড হি বি প্লেড ডেম ফল্ছ, প্লেড ডেম ফল্ছটোৰ ইডিঅ'মেটিক এক্সপ্ৰেশ্যনটো অৰ্থ হ'ব, অপশ্যন ডিটো হ'ব, ডিচিপ্ট ডেম, তেওঁলোকক মনে মনে ঠগিলে, প্লেড ডেম ফল্ছ মানে হৈছে ঠগন দিয়া। 36 কৈছে অলিভাৰ হেজ গট দ্য লায়ন্স শ্বেয়াৰ অফ মিল, লায়ন্স শ্বেয়াৰ মানে ক'বলৈ যায়, লায়ন্স শ্বেয়াৰ মানে এটা ডাঙৰ পৰিচনক বুজা যায়, লায়ন যিহেতু এটা বনৰ ৰজা, তাৰ পৰা আমি অনুমান কৰিব এটা ডাঙৰ বুজাব, স্মলটোতো হ'ব নোৱাৰে, বি অপশ্যনত যিটো আছে স্মল হ'ব নোৱাৰে, গতিকে অপশ্যন এইটো শুদ্ধ হ'ব চবতকৈ, যদি এপ্ৰপ্ৰিয়েট অপশ্যন আমি চাবলৈ যাওঁ, অপশ্যন এ লাৰ্জ পৰ্চন। 37, অপৰ্ণা গেভ হিম এ পিচ অফ হাৰ মাইণ্ড ফৰ স্প্ৰেডিং ভাইল ৰিউমাৰ্ছ, পিচ অফ মাইণ্ড মানে আমি যদি চাবলৈ যাওঁ, পিচ অফ মাইণ্ড মানে শান্তিৰ নিচিনা ধাৰণা মনলৈ আহে, কিন্তু ইয়াৰ এপ্ৰপ্ৰিয়েট এনচাৰটো হ'ব স্কুল ডেট ডেম, এটা গালি পৰাটো কোৱা হ'ব গেভ হিম এ পিচ অফ মাইণ্ড। নেক্সট 38 আছে প্ৰণীছ ডিড নট কাট দ্য মাষ্টাৰ্ড এজ এন অ'পেনিং বেটছমেন, কাট দ্য মাষ্টাৰ্ডৰ অৰ্থটো হৈছে নিজৰ এক্সপেক্টেশ্যনটো পূৰা কৰা, যিহেতু ইয়াত ডিড নট কৈছে, আচলতে আণ্ডাৰলাইনটো ডিড নটৰ পৰা আৰম্ভ কৰিছিলে, তেতিয়াহ'লে ইয়াত এপ্ৰপ্ৰিয়েটকৈ বুজিব পৰা গ'লহেঁতেন, গতিকে ইয়াত আমি অপশ্যনকেইটা যদি চাবলৈ যাওঁ, এক্সপেক্টেশ্যন পূৰা নকৰাটোহে আছে, ফেইল টু মিট দ্য এক্সপেক্টেশ্যন, ডি অপশ্যনত আছে, ফেইলটো কৈছে ইয়াত ডিড নট থকাৰ কাৰণে, গতিকে অপশ্যন ডিটো শুদ্ধ হ'ব, কাট দ্য মাষ্টাৰ্ড মানে এক্সপেক্টেশ্যনটো ফিল আপ কৰা, কিন্তু ডিড নট কাট দ্য মাষ্টাৰ্ড কৈছে, গতিকে ফেইল টু মিট দ্য এক্সপেক্টেশ্যন। 39 যদি চাওঁ, এন এস্কিমোস হোম ইজ কল্ড, এস্কিমোস বুলি কাক কোৱা হয়, যিবিলাক কানাডিয়ান, আলাস্কা, গ্ৰীণলেণ্ড, চাইবেৰিয়া, এনেকুৱা ধৰণৰ জেগাৰ যিবিলাক লোকেল পিপল, তেওঁলোকক এস্কিমোস বুলি কোৱা হয়, আৰু তেওঁলোকৰ কোনবিলাক ঘৰত বাস কৰে, ইগ্লো, অপশ্যন বিটো শুদ্ধ হ'ব, ইগ্লো, ইগ্লো আপোনালোকে পাইছে চাগে, বৰফৰ যিটো ঘৰ অস্থায়ীভাৱে বনাই লোৱা হয়, বৰফ কাটি এইটো ইগ্লো বুলি কোৱা হয়। অপশ্যন নম্বৰ 40, এই পিজন লিভ ইনে, এটা পিজন অৰ্থাৎ পাৰ কিহত থাকে, পাৰৰ বাঁহটোক কি বুলি কোৱা হয়, অপশ্যন ডিটো শুদ্ধ হ'ব, ডাভ কোট। নেক্সট কুৱেশ্যনলৈ যাওঁ, নেক্সট কুৱেশ্যনলৈ আহিছোঁ, ফিল ইন দ্য ব্লেংকছ টু কমপ্লিট দ্য ফলোয়িং চেণ্টেঞ্চেছ উইথ দ্য মষ্ট চুইটেবল ফৰ্ম অফ দ্য ভাৰ্ব গিভেন ইন দ্য ব্ৰেকেটছ, ইয়াত ভাৰ্বটো এপ্ৰপ্ৰিয়েট ভাৰ্বটো বহাব কৈছে। 41 কৈছে দ'জ ৱৰ্কাৰ্ছ ডেছ ৱৰ্ক চিন্স 8 ইন দ্য মৰ্ণিং, যিবিলাক ৱৰ্কাৰে ৰাতিপুৱাৰ পৰা কাম কৰিছে, এটা কাম নিৰ্দিষ্ট সময়ৰ বাবে চলি থকাটো আমি কোনটো টেন্স ইউজ কৰোঁ, অপশ্যন চিটোত আমি ইউজ কৰিম হেভ বিন ৱৰ্কিং, ৰাতিপুৱাৰ পৰা কাম চলিয়ে আছে, কিন্তু বৰ্তমানলৈকে শেষ হোৱা নাই, গতিকে এইটোত হেভ বিনটো আহিব। 42 আহিব, দে ট্ৰেভেল টু দেয়াৰ এনচেষ্ট্ৰেল প্লেচ হুৱেন দে ৱাৰ চিলড্ৰেন, যেতিয়া তেওঁলোক সৰু হৈ আছিলে তেতিয়া তেওঁলোকে এনচেষ্ট্ৰেল অৰ্থাৎ তেওঁলোকৰ পূৰ্বপুৰুষৰ ঘৰলৈ গৈছিলে, ইয়াত গতিকে আমি
অপশ্যন কেইটা চাবলৈ যাওঁ, ট্ৰেভেল, ট্ৰেভেলটো প্ৰেজেণ্ট টেন্সত আছে, হেড ট্ৰেভেলড, ট্ৰেভেলড আছে, আৰু হেজ বিন ট্ৰেভেলিং আছে। ট্ৰেভেলিংটো হ'ব নোৱাৰে কাৰণ বহুত সময় ধৰি যদি চলি থাকে কামটো তেতিয়াহ'লে হেজ বিন ট্ৰেভেলিং হ'লহেঁতেন। অপশ্যন বিত যিটো আছে চিম্পল পাষ্টত আছে ট্ৰেভেলড, আৰু চিত আছে পাষ্ট পাৰফেক্ট হেড ট্ৰেভেল। এইটো অপশ্যন মতে যদি চাবলৈ যাওঁ অপশ্যন বিটো এপ্ৰপ্ৰিয়েট হ'ব, ট্ৰেভেল এইটো চিম্পল পাষ্টত আমি ক'ম। তেওঁলোক যেতিয়া সৰু আছিল তেতিয়া তেওঁলোকৰ পূৰ্বপুৰুষৰ ঘৰলৈ গৈছিল। কুৱেশ্যন নম্বৰ 43, দ্য কলিগছ লিভ বাই দ্য টাইম ইউ ৰিচ দেয়াৰ। অপশ্যন আছে লিভ, উইল লিভ, লিভিং, উইল হেভ লিভড। অপশ্যন মতে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব উইল লিভ, অপশ্যন বি, উইল লিভ বাই টাইম ইউ ৰিচ দেয়াৰ। যেতিয়া তুমি তাত গৈ পাবা তেতিয়া তোমাৰ কলিগছবিলাকে তাৰ পৰা আঁতৰি যাব। কুৱেশ্যন নম্বৰ 44, আইডেণ্টিফাই দ্য চিনোনিমছ অফ দ্য গিভেন ৱৰ্ড ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন বিলো ইট। কুৱেশ্যনটো দিয়া আছে ডিলিগেণ্ট, ডিলিগেণ্টৰ চিনোনিমছ উলিয়াব লাগে অৰ্থাৎ সমাৰ্থক শব্দ, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, ইণ্ডাষ্ট্ৰিয়াছ। কুৱেশ্যন নম্বৰ 45 আৰু 46ত ইয়ং ওৱানছখিনিৰ নাম ক'বলৈ দিছে। হেয়াৰ, হেয়াৰৰ সৰু পোৱালীক কি বুলি কোৱা হয়? হেয়াৰ অৰ্থাৎ শহাপহুৰ এটা প্ৰজাতি হয়, তাৰ সৰু পোৱালিটোক কি বুলি কোৱা হ'ব? অপশ্যন চিটো হ'ব লেভাৰেট। 46ত আছে ষ্টেক, ষ্টেক কাক কোৱা হয়? হৰিণাক, হৰিণাৰ যিটো মতা হৰিণ তাক কোৱা হয় ষ্টেক, আৰু ষ্টেকৰ সৰু পোৱালিটোক কি বুলি কোৱা হয়? অপশ্যন বি, ফাউন বুলি কোৱা হয়। 47ত কৈছে দ্য ৰিভাৰ ইজ ডেছ দেন দ্য পোণ্ড। এইটো কম্পাৰিজন ডিগ্ৰীত, কম্পেৰেটিভ ডিগ্ৰীত আমি কি লগাওঁ? ডিপ লগাওঁ, ডিপাৰ লগাওঁ, ডিপেষ্ট নে দ্য ডিপেষ্ট? কম্পেৰিজনত সদায় আমি বিটো ইউজ কৰিম, ডিপাৰ। দ্য ৰিভাৰ ইজ ডিপাৰ দেন দ্য পোণ্ড। 48ত গায়ুছ আমব্ৰেলা ৱাজ ডেছ অফ দ্য ট্ৰী। এইটো কম্পাৰিজনত কি কৈছে? তিনিটাৰ ভিতৰত আমব্ৰেলাটো, গায়ুৰ আমব্ৰেলাটো ডাঙৰ বুলি কৈছে, তিনিটাৰ ভিতৰত গতিকে এইটো সকলোতকৈ ডাঙৰ হ'ল, তেতিয়া আমি কি বুলি ক'ম? গায়ুছ আমব্ৰেলা ৱাজ দ্য বিগেষ্ট ইউজ কৰিম, দ্য বিগেষ্ট। গতিকে অপশ্যন ডিটো শুদ্ধ হ'ব, বিগেষ্ট অফ দ্য ট্ৰী। নেক্সট 49ত আছে মিউজিচিয়ানছ এণ্ড পাৰফৰ্মাৰ্ছ ডেছ অফ এন মষ্ট এপ্ৰিচিয়েটেড আৰ্টিষ্ট। মিউজিচিয়ানছ আৰু পাৰফৰ্মাৰ্ছ এইটো এজনো হ'ব পাৰে, কিন্তু ইয়াত যিটো মিউজিচিয়ানজনেই পাৰফৰ্মাৰ্ছো হ'ব পাৰে, তথাপিও ইয়াত মিউজিচিয়ানছ বুলি কোৱা হৈছে যিহেতু বহু বচনত আছে, গতিকে ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, আৰু মিউজিচিয়ানছ এণ্ড পাৰফৰ্মাৰ্ছ আৰ অফ এন দ্য মষ্ট এপ্ৰিচিয়েটেড আৰ্টিষ্ট। কুৱেশ্যন নম্বৰ 50, ওৱান অফ দ্য ষ্টুডেণ্টছ ডেছ নট ফ'লোয়িং দ্য ইনষ্ট্ৰাকশ্যনছ। ওৱান অফ দ্য ষ্টুডেণ্টছ, বহুখিনি ষ্টুডেণ্টছৰ মাজৰ এজন, ওৱান অফ কৈছে যিহেতু গতিকে এইটো এজন ষ্টুডেণ্টৰ কথা কোৱা হৈছে, গতিকে অপশ্যন ডিটো শুদ্ধ হ'ব, ওৱান অফ দ্য ষ্টুডেণ্ট ইজ নট ফ'লোয়িং দ্য ইনষ্ট্ৰাকশ্যন। নেক্সট ছেকশ্যনটো আছে এলিমেণ্টেৰী মেথমেটিক্সৰ, যিহেতু এতিয়া ভিডিঅ'টো বহুত লম্বা হৈ গৈছে গতিকে আমি ইয়াৰ মেথছ ছেকশ্যন আৰু এটা বাকী থাকি গ'ল জেনেৰেল নলেজ, সেই ছেকশ্যনটো আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি আলোচনা কৰিম। আপুনি ডেছক্ৰিপশ্যনত চালেই ইয়াৰ ভিডিঅ'টোৰ লিংক পাই যাব। গতিকে আমি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। গতিকে ভিডিঅ'টো যদি ভাল পালে, কেনেকুৱা পালে আপোনালোকে তলৰ কমেণ্টত জনাব, আৰু আপোনাৰ যদি কিবা কোৱাৰি থাকে কমেণ্টত সুধিবলৈ নাপাহৰিব। আপুনি যদি প্ৰথমবাৰ চেনেলটোত ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো যদি আপুনি ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।